মই মাছ আৰু গাহৰি মাংস হুকাই আছো লিগাঙত আলহি খোৱাবলৈ হয় লিগাং কেতিয়া কি হয় আপোনাৰ আমাৰ ফাগুনৰ প্ৰথম বুধবাৰে হয় 15 তাৰিখে এবাৰ পৰিছে এই বছৰ 15 তাৰিখে পৰিছে হয় এই মাছ মাংসৰ ওপৰিও আপোনালোকে কি কি খাদ্য আপোনালোকে তৈয়াৰ কৰে লিগাঙত আমি পুৰাং আপিন যিটো নেকি বৰা চাউলৰ পৰা আমি বনাওঁ তাৰপিছত কিবা পৰাপং যিটো কিবা ছায়াপং বুলি কয় সেইটোৰ পৰা আমি বনাওঁ সেইটো চাকি আলহীক খুৱাওঁ আলি আই লিগাং হৈছে আমাৰ মিচিং জনগোষ্ঠীৰ কৃষিভিত্তিক উৎসৱ সেইদিনা আমি বীজ সিঁচা আৰম্ভ কৰোঁ আৰু দেৱ দেৱতাক কৃষি কৰ্ম ভাল হ'বৰ কাৰণে আমি পূজা অৰ্চনা কৰোঁ আৰু সেই উৎসৱ আমি প্ৰতি বছৰে পালন কৰি আহিছোঁ দুবছৰ কাল আমাৰ কৰোণা কিবা কিবি বুলি গুচিয়ে গৈছে ইমানখিনি আমি লিগাং প্ৰস্তুতিও কৰিব পৰা নাই আমাৰ অসুবিধাও হৈছে কিন্তু এইবাৰ আমি বহুত সময়ো পাইছোঁ সেইকাৰণে আমি জাক জমাকতাৰে আমি লিগাং পাতিবলৈ আয়োজন কৰিবলৈ লৈছোঁ সেইকাৰণে আপোনালোকক লিগাং খাবলৈ সকলোকে আমন্ত্ৰণ জনাইছোঁ আহিব সকলোৱে এইবছৰ আমি আলি আই লিগাং উদযাপন কৰিবৰ বাবে আমি এসপ্তাহ আগৰ পৰাই আমি লাহে লাহে আয়োজন কৰি আছোঁ আৰু আমাৰ অলৰেডি আপং বনোৱা হৈ গ'ল কাৰণ আপংটোতো আমি এমাহ আগতে বনাবলগীয়া হয় যিমান দিন পুৰণা হয় সিমান আমাৰ আপংটো খাবলৈ ভাল হয় ছাই আপং বনোৱা হ'ল আৰু এতিয়া আমি পূৰা মানে ব্যস্ত আৰু মানে লিগাঙৰ কাৰণে ব্যস্ত এতিয়া মাছ আনিছে লাহে লাহে আমি শুকাবলৈ আৰম্ভ কৰিছোঁ এসপ্তাহ আগৰ পৰা আমি শুকাই আছোঁ এনেদৰে শুকাই থ'লে মানে আমাৰ মাছবোৰ ভাল হৈ থাকে লদাম পলাঙত আই নৈ দুলা মানে ৰামা কপিল পেতৰাং কপতাম দে পুম চুলা দে মাধপে আই না কয়াং বিত নম নমি পাঞ্চলা মাদ চেনি মুলাংগুৰম পতি তিতি তিল দুদপেনা আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।